পাপাই তোমাৰ লগত বিয়া পাতিলে চবে বিয়া পাতি চবৰে বাচ্চা হৈ গ'ল লেকিন মই অকলে যদি ডাঙৰ হৈ যাওঁ কোনেও বিয়া নাপাতে তো মই কাৰ পাপা বুলি বাচ্চাটোতো ছোৱালীৰ পৰা ডাঙৰ ছোৱালীৰ পৰা জন্ম হয় ল'ৰাৰ পৰা ধৰি না জন্ম হয় আচ্ছা তেতিয়াহ'লে ছোৱালী এজনী চাব লাগিব আৰু যদি কোনেও মোক পচন্দ নকৰে তো কেলে নকৰিবনো তুমি ইমান ভাল ল'ৰাটো আৰু পচন্দ কৰিবতো কোনোবা কোনোবা পচন্দ নকৰিবতো পাৰে খালি ফ্ৰেণ্ডে বনিব মোক এনেকে বিয়া পাতিব अच्छा